হেল্ল' গাইজ, গুড মৰ্ণিং, সকলোকে স্বাগতম। আজি চানডুবি বিললৈ আমি গৈ আছোঁ দুইজন মিলি। দেৰি হৈছে জলদি? চাওঁ, আগলৈ ভিডিঅ' চাই থাকিব, সকলোৱে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। এয়া হ'ল ৰহা টাউন। আমি ৰহা টাউন হৈ চিধা যাম আৰু, কাৰণ এফালে মৰিগাঁও হৈ গ'লে অলপ ভিতৰুৱা অলপ টাইমো লাগে, এফালে গ'লে বেছি টাইম নালাগে। এতিয়া ৰাতিপুৱা 7:40 হৈছে, বেলিটো ওলাইছে আৰু লাহে লাহে, আৰু নিয়ৰটো পৰিয়ে আছে অলপ চলপ। এই টাৰ্ণিংটো বহুত ভাল লাগে, মানে পুৰা চাফা আৰু ধুনীয়া। এইফালে দেখিছে ইয়াৰ পেপাৰ মিল পুৰা বন্ধ, জংঘল হৈ গৈছে পুৰা। এয়া হ'ল জাগীৰ ৰোড টাউন। এতিয়া যোৰাবাট পালোহি। আজি 26 জানুৱাৰী কাৰণে মানুহবিলাক অলপ কম আছে, আৰু এইখন ওপৰত দেখিছে হেলিকপ্টাৰ উৰি আছে। আমি পালোহি দীপৰ বিল,
ফাইনেলি আমি আহি পালোঁ দীপৰ বিলত। দেখিছে দীপৰ বিল, কোৱালিটিটো এতিয়াও আছে। ফাইনেলি আমি আছো দীপৰ বিলত। দেখিছে পুৰা বাইকৰ লাইন, কমেও 50খনমান হ'ব বাইকৰ লাইন হৈ আছে। আৰু এফালে হ'ল দীপৰ বিল।
গাইজ এতিয়া আছোঁ চানডুবিত, চানডুবি লেকত। এয়া দেখিছে গোটেই গাড়ী লাইন হৈ আছে, গোটেইখিনি কিবা কিবি খাই ল'লোঁ ইয়াতে। খাই লৈ এতিয়া অলপ ঘূৰিম। এয়া হ'ল চানডুবি লেক। এতিয়া আছোঁ আমি চানডুবি লেকত। ধুনীয়া লেক হয় এইটো, চানডুবি লেক। এই নাও আছে, চাফা পানী আছে আৰু পিছফালে ধুনীয়া পাহাৰ আছে, বহুত ধুনীয়া পৰিৱেশ। এতিয়া আমি ঘৰলৈ যাম আৰু। ত' এতিয়া বৰষুণো দিছে, ছ' বাই আৰু সকলোকে। ভিডিঅ'টো আজিলৈ ইমানতে শেষ কৰিলোঁ। আগলৈ চাই থাকিব চেনেলটো আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ, বাই বাই।